Pita Putra, Aag Bohai Se, Godrej Expert Original, Vivil Soap, Ab Samjhota Nahi, Aru Rupa Frontline, Ab Naye Avtaar Mein. তুমি কিয় অনবরতে লুকৰ লৰাটাৰ কানে মাৰ লগত কাজিয়া কৰি থাকা তন্ময় এখন ঘৰৰ ডাঙৰ লৰা আৰু তুমি খৰু মাৰ আৰু মোৰ কথা তুমি নুখুময় ভাল ঠিক আছে তেনহলে তুমিও এটা কথা মন কৰিবা তন্ময় কাৰণে যাতে মাই কেতিয়াও মানসিক অশান্তি নুভুগে আংকল কোৱা কেন আগিউ তন্ময়ৰ কাৰণে ঋষিৰ ভৱিষ্যতটো ধ্বংস হৈ যাব নেকি বাৰু দীপুৱেচোন ঋষিৰ কাৰণে একো চিন্তাই নকৰে কিন্তু তন্ময়টো আমাৰ নিজৰ সন্তান নহয় নাই মই মোৰ নিজৰ সন্তানটোৰ কথা ভাবিবই লাগিব তাক মই তন্ময়তকৈ ভাল পৰিচয় এটা দিয়াবই লাগিব Auntie, Auntie, Auntie. Oh. Mo jaao. Rishi ke airport tole lock thodi silu. He jaao nuare. Tar bolle kibha kaam ase. Apuni jaao niki. Auntie. Oh. Apuni jaao niki. Moi nuaru jaao. Mur kaam ase. Auntie. তুমি মাইন নকৰবা আচলতে কিছুমান মানুহ সেয়াৰ যোগ্যই নহয় বলা বলা তোমাৰ দেৰি হ'ব আহা পাইছানে চিনি এক দুই তিনি গান্ধীৰ পুতলা পাইছানে চিনি এক দুই তিনি চাৰি জুতি দিলো গৰু গাড়ী ও দেখিছানে হাতীয়ে চলাই তন্ময়ে চলাই মই আচৰিত হৈছো তোমাৰ সাধাৰণ সৌজন্যতাবোৰ কোনো নোহোৱা হ'ল এই তুলনীয়া ল'ৰাটোৰ কাৰণে কথা শুনি শুনি মোৰ আমনি লাগি গৈছে মই আৰু এটা শব্দও শুনিব নিবিচাৰো ৰবা তোমাৰ লেকচাৰ আৰু মই শুনিব নিবিচাৰো মোৰ মূৰটো বিষাই গৈছেগে এইখন ঘৰতে ডাঙৰ হোৱা ল'ৰা এটা আজি পঢ়িবলৈ বাহিৰলৈ ওলাই গৈছে তুমি আশীৰ্বাদ দিব নোৱাৰা নাই এষাৰ ভাল মাতটো দিব পাৰা সি বেচেৰা কিমান দুখত গৈছে তুমি এবাৰ ভাবি চাইছানে
সেইবোৰ মোৰ কাৰণে অদৰকাৰী কথা। তোমাৰ কাৰণে দৰকাৰী কথা কি? মোৰ পৰিয়ালটো। তুমিতো তোমাৰ পৰিয়ালটোক কেতিয়াও ইম্পৰ্টেঞ্চে দিয়া নাই। মই ইম্পৰ্টেঞ্চ দিয়া নাই? ইম্পৰ্টেঞ্চ দিয়া হলে ঋষিৰ ভৱিষ্যতৰ কথা নাভাবি তুমি তন্ময়ৰ কাৰণে ইমানবোৰ টকা খৰচ নকৰিলাহেঁতেন। সেই তুলনীয়া ল'ৰাটোৰ কাৰণে তুমি ঘৰখনত অশান্তি কৰিছা। ঘৰখনত যদি কোনোবাই অশান্তি কৰিছে সেয়া তুমি কৰিছা। কি? মই অশান্তি কৰিছো? অশান্তি মই কৰা নাই, অশান্তি হৈছে সেই তুলনীয়া ল'ৰাটোৰ কাৰণে। সি মোৰ ঘৰখনৰ সকলো ৰং নাইকিয়া কৰি দিলে, সকলো সুখ শেষ কৰি দিলে। হে প্ৰভু, তাক যেন আৰু মই জীৱনত কেতিয়াও দেখা নাপাওঁ। সি যেন এইখন ঘৰত আৰু কেতিয়াও আহিব নোৱাৰে। নন্দিনী, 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 কি হৈছে তোমাৰ? চাওঁ নন্দিনী, বহা। ঋষি, ঋষি, চাওঁ নন্দিনী। মা, নন্দিনী, মা, কি হৈছে জানো? মা, নন্দিনী, মা, নন্দিনী, মা, নন্দিনী, আই এম সরি। কি? মা, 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 তন্ময় গৈছে অঙ্কল। এনিৱেজ, মোৰ বিশ্বাস আছে ঋষিয়ে এদিন মোক বুজি পাবই। সি মোক বেয়া পালে কি হ'ব? মইতো তাক মোৰ ভাইটি বুলি ভাবোঁ। বাৰু ৰচোন, তই বিবৰা কলেজৰ পোষ্টত এপ্লাই কৰিলিনে? কৰিছোঁ। তই পাবিয়ে, তাতে তই দেলহি ইউনিভাৰ্চিটিৰ প্ৰডাক্ট আৰু নেটো ক্লিয়াৰ কৰি থৈছ। ঐ ৰচোন, তই দেলহিৰ ৰিলেশ্যনটোৰ কথা কচোন। নাই, দেলহি এৰিলোঁ আৰু সেই ৰিলেশ্যনবোৰো এতিয়া মনত ৰাখিব বিচৰা নাই। কিয়? মোৰ প্ৰতি মানুহৰ আন্তৰিকতা থাকে, মৰম থাকে, কিন্তু সেই মৰমক কোনেও সম্পৰ্কৰ নাম দিব নোৱাৰে। আৰে বন্ধু অভিলা, কেনে আছা? দিল্লীৰ খবৰ কেনে? দিল্লীৰ খবৰ ভালেই, পিছে মোৰ কথাটো কি ভাবিলা? কোনটো কথা? বা সিদিনা ইমান দীঘলীয়াকৈ ছিৰিয়াছলি কথাটো কৈ পঠিয়ালো, তাৰ পাছতো তুমি বুজিছোঁ বুজিছোঁ, তোমাৰ একমাত্ৰ ছোৱালীক মোৰ বোৱাৰী কৰি আনিব লাগে। অঁ, কথাটো কি ভাবিলা? কথাটোতো ভাবিয়ে আছোঁ মই, ল'ৰাৰ সৈতে পাতিব লাগিব। আজিকালিতো তুমি জানাই ল'ৰাৰ কথা, দেউতাকৰ লগত সন্মত নহ'বও পাৰে। পিছে মোৰ ছোৱালী মোৰ কথাত একমত দেই। বৰ ভাল কথা, বৰ ভাল কথা। ঠিক আছে বাৰু, দিয়া, কথাবোৰ মই ভালকৈ পাতি লওঁ, তাৰ পাছত তোমাক জনাম। ঠিক আছে দিয়া, বাই বাই। তুমি যদি মোৰ গাৰ্লফ্ৰেণ্ড বুলি ভাবিছিলা তেনেহ'লে তুমি ভুল ভাবিছা, কাৰণ মই তোমাক কেতিয়াও তেনেকুৱা ট্ৰিট কৰাই নাই। তাৰ মানে তুমি মোৰ লগত? মই চাই ল'ম তোমাক। মোক চম্ভালি কথা ক'বা, তোমাৰ লগত দুদিন কি ঘূৰিলো ফুৰিলো জাষ্ট ফ্ৰেণ্ড বুলি, আৰু তুমি মনে মনে থাকা, নহ'লে মই কি কৰিবা তুমি? মই স্যার। ও মৃগাঙ্ক, স্যার আপনি কিয় ইমান আপসেট হয়ে আছে? আচলতে কি জানা, অভিলাষ বৰুৱাই তেওঁৰ একমাত্ৰ জীয়েকক মোৰ ল'ৰালৈ বিয়া দিয়াৰ কথা কৈছে। স্বাভাৱিকতে এইটো এটা ভাল প্ৰস্তাৱ। ময়ো জানো, কিন্তু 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 মই বিপদত পৰিছোঁ তন্ময় আৰু ঋষিক লৈ পেলাই। ঋষিক বাদ দি যদি মই তন্ময়ৰ কথা ভাবোঁ তেতিয়াহ'লে ঋষি মোৰ ওপৰত বিতুষ্ট হ'ব, আনহাতে তন্ময়ক বাদ দি যদি মই ঋষিৰ কথা ভাবোঁ তেতিয়াহ'লে
তন্ময়ে সঁচাকৈ নিজকে অনাথ বুলি ভাবিব আৰু সি হাৰ্ট হ'ব মৃগাংক। মই কি কৰোঁ ভাবি পোৱা নাই। তন্ময় জনা বুজা ল'ৰা। আপুনি তন্ময়ৰ সৈতে কথাটো এবাৰ আলোচনা কৰিলে ভাল হ'ব। হেৰা ঠিক তাকেই কৰিব লাগিব। মই আপোনাৰ কথা বুজি পাইছোঁ আংকল। আপুনি ছোৱালীজনী ঋষিৰ বাবে মাতি পঠাওক, মোৰ কোনো অবজেকশ্যন নাই। তুমি মোক ভুল বুজা নাইতো তন্ময়। কিয় ভুল বুজিম আংকল? ইয়াতকৈ বাৰু আমাৰ বাবে ভাল কথা কি হ'ব পাৰে? ঋষি জানো মোৰ ভাইটি নহয়, আৰু মোৰ ভাইটিৰ সুখটো মই কিয় নিবিচাৰিম তন্ময়? অঁ আংকল ৰ'ব, মই ফ্ৰেছ হৈ লওঁ। ঠিক আছে দিয়া। মই বুজা নাই দেউতা, তুমি কিয় মোৰ ইমান সোনকালে বিয়াৰ কথা ভাবিছা? মই তোমাক এতিয়াই বিয়া পাতিব লাগিব বুলি কোৱা নাই। যদি তুমি কাৰোবাক পচন্দ কৰি থোৱা নাই, তেনেহ'লে দেউতাক হিচাপে মই তোমাক এজনী ছোৱালীৰ কথা ক'ব পাৰোঁ। তুমি ভাবি চাব পাৰা, যদি পচন্দ হয় তেতিয়াহ'লে যেতিয়াই তোমালোকৰ সময় হয় তেতিয়াই বিয়া পাতিবা। ইটছ নট এ প্ৰেছাৰ ঋষি। যদি তোমালোক দুই দুয়োকে পচন্দ কৰা তেতিয়াহ'লে মোৰ বন্ধুৰ এটা ইচ্ছা পূৰণ হ'ব আৰু দেউতাক হিচাপে ময়ো এটা কৰ্তব্য পালনত এখোজ আগবাঢ়ি গৈছোঁ বুলি ভাবিব পাৰিম। ঠিক আছে দেউতা, তুমি কোৱা কথাখিনি বাৰু মই ভাবি চাম। কিন্তু দেউতা, তুমি সদায় তন্ময়ৰ কথা আগত ভাবা, আজি তাৰ কথা নাভাবি মোৰ কথা ভাবিলা যে। মই প্ৰমাণ কৰিব খুজিছোঁ সন্তান হিচাপে তোমাকো প্ৰায়ৰিটি দিওঁ। এনিৱে তুমি এবাৰ ভাবি চাবা ঋষি। হ'ব দেউতা। দিল্লীৰ ছোৱালী, ৱেল এডুকেটেড, আৰু মই বুজা নাই তুমি ইমান আপছেট কিয়? তুমি নিজকে কি বুলি ভাবিছা? মানে তুমি মোৰ লগত ঘূৰিলা ফুৰিলা আৰু এতিয়া দিল্লীৰ ছোৱালী পাই পাগল হৈছা নেকি তুমি? ইউ আৰ জাষ্ট মাই ফ্ৰেণ্ড, অ'কে? জাষ্ট ফ্ৰেণ্ড? কি আচৰিত হৈ দেখুৱাব আহিছা তুমি? তুমি যদি মোৰ গাৰ্লফ্ৰেণ্ড বুলি ভাবিছিলা তেনেহ'লে তুমি ভুল ভাবিছা, কাৰণ মই তোমাক কেতিয়াও তেনেকুৱা ট্ৰিট কৰাই নাই। তাৰ মানে তুমি মোৰ লগত মই চাই ল'ম তোমাক। মোক চম্ভালি কথা ক'বা। তোমাৰ লগত দুদিন কি ঘূৰিলো ফুৰিলো জাষ্ট ফ্ৰেণ্ড বুলি, আৰু তুমি মনে মনে থাকা নহ'লে মই কি কৰিবা তুমি? মই তোমাক এক্সকিউজ মি, তোমাৰ নামে চাগে বিভা, হয়তো তোমালোকৰ মাজত কিবা আৰ্গুমেণ্ট চলি আছে, কিন্তু এনেকৈ পাব্লিক প্লেচত মই মোৰ ভাইটিৰ অপমান সহ্য কৰি নাথাকোঁ। ঋষি বলা। অ হেৰি নহয়, পৰহিলৈ তাই বোলে কিবা ছেমিনাৰৰ কামত গুৱাহাটীলৈ আহিব, আমাৰ ঘৰলৈও আহিম বুলি কৈছে। তুমি কিন্তু থাকিব লাগিব। আমি দুয়োটাই সকলোবোৰ কথা তাইৰ লগত ভালদৰে পাতি ল'ব লাগিব, আৰু যদি সকলো ঠিকেই থাকে, ল'ৰা ছোৱালীৰ মন মিলে, তেতিয়াহ'লে কোৰ্ছ শেষ কৰাৰ পিছতে দুয়োটাৰে বিয়াখন পাতি দিব লাগিব। কিন্তু পৰহিলৈ মোৰ কলেজ এখনত ইণ্টাৰভিউ এটা আছে। হয় নেকি? কিমান সময়ত? 11:00 বজাত। মই শুনিছোঁ ইউনিভাৰ্চিটিত ঋষিৰ সৈতে কোনোবা ছোৱালীৰ। নহয় আংকল, আচলতে ঋষিৰ লগত নহয়, মোৰ লগতে ছোৱালীজনীৰ কনফ্লিক্ট এটা হৈছিল। সঁচাকৈ ইনচিডেণ্টটোত তুমি জড়িত নে? হয় আংকল, আচলতে তাক ঋষিৰ কোনো দোষ নাই, মোৰ লগতে ঘটনা এটা ঘটিছিল। এইবোৰ বেয়া কথা তন্ময়। কাইলৈ পৰহিলৈ তুমি কলেজ ইউনিভাৰ্চিটিত চাকৰি কৰিবা, অলপ নিজৰ ৰেপুটেশ্যনটো বজাই চলিবা। তন্ময়, মই যে তোমাক কৈছিলোঁ মোৰ বন্ধুৰ ছোৱালীজনীৰ কথা। গম পাইছোঁ আংকল, দিল্লীত থকা ছোৱালীজনী নহয় জানো? হয়। পিছে ঋষিয়ে পচন্দ কৰিছে নাই? মইতো ভবাই নাছিলোঁ সি যে ইণ্টাৰেষ্টেড হ'ব। এতিয়াতো সিহঁতে তাৰ কথা বতৰা বহুত আগবাঢ়িছে, ফেচবুকত কণ্টেক্টত আছে, ইনফেক্ট ফোনো কৰে দুইটাই।
আৰু আসল কথা কি জানা, সিহঁত দুটাৰ ইণ্টাৰেষ্টটো একেই, ফিল্ম মেকিং। সেইকাৰণে চাগে সিহঁতৰ মাজত কথা বতৰাবোৰ বাঢ়িছে। ভালেই হৈছে দিয়ক। আৰু এটা ইণ্টাৰেষ্টিং কথা জানানে নাই? কি আংকল? কোৰ্চটোৰ বাবে সিহঁত দুয়োটাই একেটা ইনষ্টিটিউটতে এডমিশ্যনৰ বাবে এপ্লাই কৰিছিল। সেইটো এটা কোইনচিডেন্ট। আপুনি ছোৱালীজনী লগ পাইছেনে? এই হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতেই লগ পোৱা, নাটক চাটক কৰা ছোৱালী। হেৰি নহয়, পৰহিলৈ তাই বোলে কিবা ছেমিনাৰৰ কামত গুৱাহাটীলৈ আহিব, আমাৰ ঘৰলৈও আহিম বুলি কৈছে। তুমি কিন্তু থাকিব লাগিব, আমি দুয়োটাই সকলোবোৰ কথা তাইৰ লগত ভালদৰে পাতি ল'ব লাগিব। আৰু যদি সকলো ঠিকেই থাকে, ল'ৰা ছোৱালীৰ মন মিলে, তেতিয়াহ'লে কোৰ্চ শেষ কৰাৰ পিছতে দুয়োটাৰে বিয়াখন পাতি দিব লাগিব। কিন্তু পৰহিলৈ মোৰ কলেজ এখনত ইণ্টাৰভিউ এটা আছে। হয় নেকি? কিমান সময়ত? 11:00 বজাত। তাইওতো সোনকালেই পাবহি, মানে তুমি যদি এবাৰ লগ পালাহেঁতেন ভাল আছিল। তাকেহে, অলপ সময়ৰ কাৰণে লগ পাব পাৰিম চাগে, চাই লওঁচোন বাৰু। হ'ব দিয়া, ঋষিৰ লগতো কথা পাতি লওঁ, কাৰণ সিয়েই তাইক কালিলৈ এয়াৰপৰ্টৰ পৰা ৰিচিভ কৰিব। ব'লা ব'লা। পিতা পুত্ৰ আগবঢ়ালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ, আপ সমঝোতা নহীঁ, আৰু ৰূপা ফ্ৰণ্টলাইন, আপ নে আপ তাৰ মে।